Taman polaইছো মই পুলিচ আহিছে পুলিচ লাইন বেয়া আজি পুলিচ কিবা ৰক্ষা গাইছ মই কিয় পলাইছোঁ জানানে বৰ্তমান জানি আছে কি চলি আছে বৰ্তমান চলি আছে বাল্য বিবাহৰ বিয়াগম তদন্ত মই সেইফালে ক'ব পৰা নাই গতিকে মই বৰ্তমানলৈকে বিয়া পতা নাই কিন্তু মই যিজনী ছোৱালী চাই আছোঁ সেইজনী ছোৱালী বৰ্তমান 13 বছৰীয়া ছোৱালী গতিকে গম পাইছোঁ মই এতিয়া যিগিলাক নেকি কম বয়সৰ ছোৱালীবিলাকক ল'ৰাবিলাকে বয়সীয়া ল'ৰাবিলাকে চাই আছে সেই অকল ল'ৰাকো বোলে জেললৈ নিয়াৰ এটা সিদ্ধান্ত লৈছে চৰকাৰখনে গতিকে এই ক্ষেত্ৰত গাঁৱৰ গাঁওবুঢ়াই মোৰ বিষয়ে লগাই দিলে গতিকে মোৰ বিষয়টো গম পোৱাত পুলিচ আহিছে পুলিচ অহাৰ কাৰণে মই পলাই আহিছোঁ মই গতিকে সেইকাৰণে এই জংঘলৰ মাজত লুকাইছোঁ আহি গাইছ আপোনালোকে কওক বাৰু যদি ছোৱালীবিলাক যদি এতিয়াই আমি ঠিক ঠাক কৰি নথওঁ পিছত কেনেকৈ আমি বিয়া পাতিম গতিকে আপোনালোকে এটা মোক সিদ্ধান্ত দিয়ক যে কমেণ্ট কৰি কাৰণ চৰকাৰখনে এইটো ভাল সিদ্ধান্ত লৈছে নে বেয়া সিদ্ধান্ত লৈছে যদি মই যিজন ছোৱালীক ভাল পাই আছোঁ সেইজন ছোৱালী কাৰণে যদি মই জেলত থাকিব লাগে সেই ছোৱালীজনী যদি মোক নাপায় যদি কিবা কাৰণে যদি তাই যদি মৰি যায় তেতিয়া কোন জগৰীয়া হ'ব এই ক্ষেত্ৰত চৰকাৰ জগৰীয়া হ'ব নে প্ৰশাসন জগৰীয়া হ'ব নে ঘৰৰ কোনোবা পৰিয়ালবৰ্গ জগৰীয়া হ'ব নে মই জগৰীয়া হ'ম এই ক্ষেত্ৰত কিন্তু ভালকৈ আপোনালোকে চালি জাৰি চাব লগাৰ কথা গতিকে মই সেইকাৰণেহে মই জনালোঁ আপোনালোকক হয় এটা মোৰ মই ভুল কাম কৰিছোঁ মই যেতিয়া সেই ছোৱালীজনীক মই এতিয়া ভাল পাব নালাগিছিল যে তাই উপযুক্ত বয়স হয় তেতিয়াহে মই বিয়া কৰাম তাইক মই তাৰ আগত নানো নহয় এতিয়া গতিকে মই কাম বন ক্ষতি কৰি আকৌ এই জংঘলে ফুৰিব লগা হৈছে ভয়ো লাগে দেচোন ক'ৰবাত আহি পায় বুলি মই আপোনালোকক ভিডিঅ'টো বনাই দেখুৱালোঁ তথাপিতো আপোনালোকক কিবা এটা কথা ক'লোঁ নিশ্চয় আপোনালোকে এই ক্ষেত্ৰত সহায় দিব আৰু চৰকাৰখনক কিবা এটা নহয় কিবা এটা জনাব মোৰ দৰে এনেকুৱা বহুত ল'ৰা ছোৱালী হয়তো জীৱন জড়িত হৈ আছে এই ক্ষেত্ৰত গতিকে এনেকুৱা ভুল যাতে আৰু কেতিয়াতো কাৰো ক্ষেত্ৰত নহয় সেইবাবে মই ল'ৰাসকলকো কৈছোঁ আৰু ছোৱালীসকলকো কৈছোঁ অলপ প্ৰেম প্ৰীতি কৰোঁতে অলপমান চাই চিন্তি কৰিব কাৰণ জীৱনটো এদিনীয়া নহয় জীৱন সদায় যুগমীয়া গতিকে জীৱনৰ সিদ্ধান্তবোৰ লওঁতে অলপ চাই চিন্তি লোৱাটো বেছি উচিত হয় এই ক্ষেত্ৰত মই আপোনালোকক এটা মেছেজহে দিব বিচাৰিছোঁ কাৰণ এনেকুৱা মোৰ ক্ষেত্ৰত হোৱা নাই গতিকে আপোনালোকে মোক বেয়া কমেণ্ট নিদিব